দৰিদ্ৰ দেউতাকে ঠেলা চলাই পুত্ৰক পঢ়ুৱাইছিল। ঠেলা চলাই তার দেউতাকে তাৰমানে তাক লেখাপড়া পঢ়াব দিছিল আর ফার্মাসিও পাস করাইছিল। কিন্তু পুত্ৰই বাট পোনালে আলফা স্বাধীনৰ শিবিৰলৈ। তাৰ পিছত বিদ্রোহী সংগঠনটোৰ শিবিৰৰ পৰা তিনিবাৰকৈ পলায়নৰ চেষ্টা আৰু শেষত আলফা স্বাধীনৰ শিবিৰত কৰ্পৰেল ৰিহন অসম ওৰফে সাইফুল ইছলামক মৃত্যুদণ্ড। আজি নিজে কৰা অসমনি অপরাধ অকপটে স্বীকার কৰিছো আৰু সংগঠনে আৰোপিত কৰা চৰম শাস্তি মূৰ পাতি ললো। 13 আগষ্ট বুধবাৰে আলফা স্বাধীনৰ শিবিৰৰ পৰা আকৌ আহিল মৃত্যুদণ্ডৰ শাস্তি মূৰ পাতি লোৱা এজনৰ ভিডিঅ' বাৰ্তা। আলফা স্বাধীনৰ চলমান শিবিৰৰ পৰা যোৱা ইংৰাজী 28/7/2022 তাৰিখে নিশা প্ৰায় 8 বজাত পলায়ন কৰোঁ। লগতে আহিল আলফা স্বাধীনৰ প্ৰচাৰ বিভাগৰ সদস্য কেপ্টেইন ৰুবেল অসমৰ এক বিবৃতি। তিনিবাৰকৈ সংগঠনটোৰ ইষ্টাৰ্ণ কামাণ্ডৰ শিবিৰৰ পৰা পলায়নৰ চেষ্টা কৰা ৰিহন অসম ওৰফে সাইফুল ইছলামৰ মৃত্যুদণ্ড কাৰ্যকৰী কৰা হৈছে বুধবাৰে পুৱা। আৰু খবৰ বিয়পি পৰাৰ লগে লগে কান্দোনৰ ৰোল উঠিল সাইফুলৰ গোৱালপাৰা জিলাৰ লক্ষীপুৰৰ কান্তাপুৰত থকা ঘৰখনত। সাইফুলৰ মৃত্যুদণ্ডক স্বীকাৰ কৰি লৈ গাঁওবাসীয়ে বিচাৰিছে মৃতদেহটো। কাটৰ আহ্বান পৰেশ বৰুৱালৈ। আৰু ইয়াত ক'বলৈ একো নাই, সিহঁতে যিটো মৃত্যুদণ্ড দণ্ডিত কৰিছে আমাক লাজখিনি উভতাই দিলে, ঘৰত তাৰমানে উভতাই দিলে আমি তাৰমানে ভাল পাম। বিপৰীতে মৃত্যুদণ্ড মূৰ পাতি লোৱাৰ পূৰ্বে বাণীবদ্ধ হোৱা স্বীকাৰোক্তিত সাইফুলে স্বীকাৰ কৰিছে ব্যক্তিস্বাৰ্থৰ বাবেই যে আলফালৈ গৈছিল তেওঁ, যদিও বা এই কথাও নিশ্চিত যে এয়া বিদ্ৰোহী সংগঠনটোৰ শিবিৰত গান পইণ্টৰ সন্মুখত দিয়া স্বীকাৰোক্তিহে। ব্যক্তিগত স্বার্থসিদ্ধি আর প্রতিশোধ পূরণের অর্থে সংগঠনত যোগদান করে আলফা স্বাধীনের সামরিক প্রশিক্ষণ লওয়াটোয়ে মুখ্য উদ্দেশ্য আছিল। উল্লেখযোগ্য যে এই স্বীকারোক্তিত সাইফুলে প্রকাশ করা মতে আলফার শিবিরলৈ যাওঁতে সোনারীর নামতোলা আরক্ষীর তালাচিত ধরা পড়েছিল, যদিও তেতিয়ার জলেশ্বর থানার ভারপ্রাপ্ত বিষয়ের হস্তক্ষেপত নামতোলা আরক্ষীয়ে এড়ি দিছিল সাইফুলক। জলেশ্বর থানার ভারপ্রাপ্ত বিষয়া মালাকার সারক মই ফোন মারিছিল আর ফোন মারার পিছত তেওঁলোকে শুনি মোক যাবলৈ সুবিধা করে দিছিলে। ইফালে আলফা স্বাধীনৰ অভিযোগ ৰিহন অসম ওরফে সাইফুল ইছলাম আছিল আরক্ষীৰ সঘন যোগাযোগত। গোৱালপাৰাৰ পৰা জিতু ৰাভা আৰু সোণাৰীৰ পৰা মিতুপৰ্ণ গগৈ, ৰিপোর্ট ND24। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।